Sanitizer লৈ গৰম এতিয়া ৰাজ্যৰ ৰাজধানী কৰিমুদ্দিন বৰভূঞা কুভতি ধৰিলে ৰকিবুল হুছেইনে কৰিমুদ্দিনক লৈ তিৰ্যক মন্তব্য কৰি প্ৰথমে নিজৰ সার্টিফিকেটখন ঠিক কৰি লবলৈ হকিয়া দিলে ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী গৰাকীয়ে মিয়াৰ লগত হাত মিলাই ৰকিবুলে সেনিটাইজাৰেৰে হাত সাফা কৰে বুলি কটাক্ষ কৰিছিল কৰিমুদ্দিনে কংগ্ৰেছ বিধায়ক ৰকিবুল হুছেইনৰ কাউণ্টাৰ কৰিমুদ্দিন বৰভূঞা ये पता मैं सर्टिफिकेट कौन ठीक ठाक कोई लोग हमाने कोरीबा कास हाईले जिकले नाइलास मैं एबार न होए दुबार न होए तीन बार न होए सारी बार न होए पांच बार के राइजे मो पोतिंगली बनाई से पुनरा बसोर सिक्के बसोर कल मैं मंत्री आसू ये भूगोलिया एमपी एमएलए सर्टिफिकेट कुन लोगों को ब्लैक कोर्ट ऑफ क्रिमिनल केस चलिया से ये ब्लैक और कथा ना मैं उत्तर दिम ना तेल कर कथा मैं की बात उत्तर दिम উল্লেখযোগ্য ৰকিবুল হুছেইন এইবাৰ তিনি নম্বৰতহে থাকিব বুলিও কটাক্ষ কৰিছিল কৰিমুদ্দিনে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট